নমস্কাৰ, ষ্টুডিঅ'ত মই পৰিমিতা। এই মুহূৰ্তত এক বিশেষ খবৰ লৈ আহিছোঁ। কাৰ দখললৈ যাব আমেৰিকাৰ হোৱাইট হাউচ আৰু সমগ্ৰ বিশ্ব ইয়াকে লৈ উৎকণ্ঠিত হৈ আছে। কোন হ'ব আমেৰিকাৰ 46 সংখ্যক ৰাষ্ট্ৰপতি? আমেৰিকাৰ ৰাষ্ট্ৰপতি নিৰ্বাচনত চলিছে তুমুল প্ৰতিদ্বন্দ্বিতা। ৰিপাব্লিক পাৰ্টীৰ প্ৰাৰ্থী ডনাল্ড ট্ৰাম্প আৰু ডেমক্ৰেটিক পাৰ্টীৰ প্ৰাৰ্থী জো বিডেনৰ মাজত ৰুদ্ধশ্বাস পৰিসমাপ্তিৰ দিশে আগবাঢ়িছে আমেৰিকাৰ নিৰ্বাচন। এফালে ট্ৰাম্পক চেৰ পেলাই হোৱাইট হাউচ দখলৰ দিশে আগবাঢ়িছে জো বিডেন। এই মুহূৰ্তত আমি জনাই আছো পৰিসমাপ্তিৰ দিশে আমেৰিকাৰ নিৰ্বাচন। আগবাঢ়ি আছে ডেমক্ৰেটিক পাৰ্টীৰ প্ৰাৰ্থী জো বিডেন। ক্ৰমাত যেন জয়ৰ দিশে আগবাঢ়িছে বিডেন, যিহেতু আমেৰিকাৰ নিৰ্বাচনক লৈ উৎকণ্ঠিত বিশ্ববাসী। আৰু ৰিপাব্লিক পাৰ্টীৰ প্ৰাৰ্থী ডনাল্ড ট্ৰাম্প আৰু ডেমক্ৰেটিক পাৰ্টীৰ প্ৰাৰ্থী জো বিডেনৰ মাজত চলিছে তুমুল প্ৰতিদ্বন্দ্বিতা। ট্ৰাম্পক চেৰ পেলাই হোৱাইট হাউচ দখলৰ দিশে জো বিডেন। এতিয়ালৈ জো বিডেন জয়ী হৈছে 264টা ইলেক্ট'ৰেল ভোটত আৰু ট্ৰাম্পৰ দখললৈ আহিছে মাত্ৰ 214টা ইলেক্ট'ৰেল ভোট। ৰাষ্ট্ৰপতি নিৰ্বাচিত হ'বলৈ প্ৰয়োজন 270টা ইলেক্ট'ৰেল ভোটৰ প্ৰয়োজন আৰু জয়ৰ বাবে মাত্ৰ 4টা ইলেক্ট'ৰেল ভোটৰ প্ৰয়োজন জো বিডেনক। ভোটগণনাত জালিয়তিৰ অভিযোগ আনিছে এফালে ট্ৰাম্পে, শীৰ্ষ আদালতৰ দ্বাৰস্থ হ'ব ডনাল্ড ট্ৰাম্প। জৰ্জিয়া নৰ্থ কেৰলিনাত ব্যাপক অনিয়মৰ অভিযোগ উত্থাপিত হৈছে, ভোটগণনাত জালিয়তিৰ অভিযোগ ট্ৰাম্পৰ। শীৰ্ষ আদালতৰ দ্বাৰস্থ হ'ব ডনাল্ড ট্ৰাম্প। জৰ্জিয়া নৰ্থ কেৰলিনাত ব্যাপক অনিয়মৰ অভিযোগ আৰু পেঞ্চিলভেনিয়া আৰু মিচিগানত ভোটগণনা স্থগিত ৰখাৰ দাবীও কৰিছিল উইস্কিনছন প্ৰদেশত পুনৰ ভোটগণনাৰ দাবী। ইতিমধ্যে এই প্ৰদেশসমূহত জয়লাভ কৰিছে জো বিডেনে। মিচিগানৰ বহু সংখ্যক বেলট নষ্ট কৰাৰো অভিযোগ উত্থাপিত হৈছে। আনহাতে নিৰ্বাচনৰ ফলাফলক লৈ অসন্তুষ্টি ট্ৰাম্পৰ সমৰ্থক ডেট্ৰয়টত ৰাষ্ট্ৰপতিৰ সমৰ্থকৰ বিৰোধ প্ৰতিবাদ। মিচিগানত ভোটগণনাত জালিয়তিৰ অভিযোগ। আনহাতে টুইটযোগে নিজৰ বিজয় সাব্যস্ত ঘোষণা কৰিছে ট্ৰাম্পে। ট্ৰাম্পৰ অভিযোগ, ব্যাপক ৰিগিং হৈছে নিৰ্বাচনত আৰু ৰিগিঙৰ বহু তথ্য প্ৰমাণ আছে ট্ৰাম্পৰ লগত আৰু ন্যায়ালয়ৰ কাষ চাপিব ট্ৰাম্প। ট্ৰাম্পৰ অভিযোগ, ব্যাপক ৰিগিং হৈছে নিৰ্বাচনত আৰু ৰিগিঙৰ বহু তথ্য প্ৰমাণ আছে ট্ৰাম্পৰ সৈতে। ট্ৰাম্পৰ লগত আছে বহু তথ্য প্ৰমাণ ৰিগিঙৰ আৰু ন্যায়ালয়ৰ কাষ চাপিব ট্ৰাম্প, যিহেতু শেহতীয়াকৈ জো বিডেনে কেইবাখনো ৰাজ্যত জয় লাভ কৰিছে। আটাইকেইখন ৰাজ্যত ভোটগণনা ভোট ৰিগিং হোৱাৰ অভিযোগ আনিছে ডনাল্ড ট্ৰাম্পে আৰু নিজৰ জয়ৰ কথা পুনৰ ঘোষণা কৰিছে ট্ৰাম্পে। ৱাশ্বিংটন, অৰেগন, কম্বিডিয়া, ইলিনয়, কেলিফৰ্নিয়া, কলোৰাডো, নিউ মেক্সিকো, ইলিনিছ, নিউয়ৰ্ক, ভাৰ্জিনিয়া, ভেৰমণ্ট, নিউ হেম্পায়াৰ, মেছাচুচেট, ৰোড আইলেণ্ড, কানেক্টিকাট, নিউ জাৰ্চি, ডেলাৱেৰ, মেৰিলেণ্ড, ডিষ্ট্ৰিক্ট অৱ কলাণ্টিয়া, এৰিজোনা, মেইন প্ৰদেশত জো বিডেনৰ জয়লাভ। আৰু আনহাতে ডনাল্ড ট্ৰাম্পে জয়লাভ কৰিছে এইকেইখন ৰাজ্যত, ইডাহো, উটাহ, মণ্টানা, ভিউমিং, নৰ্থ ডাকোটা, ছাউথ ডাকোটা, নেভাৰজোকা, কানচাছ, অকলাহোমা, টেক্সাছ, লোৱা, মিছৰি, লুইচিয়ানা, ইণ্ডিয়ানা, কেণ্টাকি, টেনেছি, মিচিপি, অহিও, আলাবামা, ৱেষ্ট ভাৰ্জিনিয়া, ছাউথ কেৰলিনা, ফ্লৰিডা ডনাল্ড ট্ৰাম্পৰ দখললৈ আহিছে। এই মুহূৰ্তত আমি আমেৰিকাৰ নিৰ্বাচনৰ খবৰ দি আছোঁ, যি নিৰ্বাচনৰ বাবে সমগ্ৰ বিশ্ববাসী উৎকণ্ঠিত হৈ আছে। আৰু ইতিমধ্যে দেখা পোৱা গৈছে যে ইলেক্ট'ৰেল ভোটৰ ওপৰত ভিত্তি কৰি দেখা পোৱা গৈছে যে ডেমক্ৰেটিক পাৰ্টীৰ প্ৰাৰ্থী জো বিডেন যেন ক্ৰমাৎ আগবাঢ়িছে হোৱাইট হাউচ দখলৰ দিশে। পৰিসমাপ্তিৰ দিশে আমেৰিকাৰ নিৰ্বাচন। সমগ্ৰ বিশ্ব ইয়াকে লৈ উৎকণ্ঠিত হৈ আছে। কাৰ হাতলৈ যাব আমেৰিকাৰ হোৱাইট হাউচ আৰু কোন হ'ব আমেৰিকাৰ 46 সংখ্যক শক্তিশালী ৰাষ্ট্ৰপতি?
আৰু আমেৰিকাৰ ৰাষ্ট্ৰপতি নিৰ্বাচনত তুমুল প্ৰতিদ্বন্দ্বিতা চলিছে ৰিপাব্লিকা পাৰ্টিৰ প্ৰাৰ্থী ডোনাল্ড ট্ৰাম্প আৰু ডেমক্ৰেটিক পাৰ্টিৰ প্ৰাৰ্থী জো বিডেনৰ মাজত। এক ৰুদ্ধ শ্বাস পৰিসমাপ্তিৰ দিশে আগবাঢ়িছে আমেৰিকাৰ নিৰ্বাচন। এফালে ট্ৰাম্পক চেৰ পেলাই যেন ক্ৰমাৎ আগবাঢ়িছে হোৱাইট হাউচ দখলৰ দিশে ৰিপাব্লিক ক্ষমা কৰিব জো বিডেন ডেমক্ৰেটিক পাৰ্টিৰ প্ৰাৰ্থী জো বিডেন ক্ৰমাৎ যেন আগবাঢ়িছে ট্ৰাম্পক চেৰ পেলাই হোৱাইট হাউচ দখলৰ দিশে। এই মুহূৰ্তত আমি জনাই আছোঁ, এফালে ট্ৰাম্পে এই ভোটত এই নিৰ্বাচনত ব্যাপক ৰিগিং হোৱাৰ অভিযোগ উত্থাপন কৰিছে। পৰিসমাপ্তিৰ দিশে আমেৰিকাৰ নিৰ্বাচন আগবাঢ়ি আছে। ডেমক্ৰেটিক পাৰ্টিৰ প্ৰাৰ্থী জো বিডেন ক্ৰমাৎ জয়ৰ দিশে বিডেন আৰু আমেৰিকাৰ নিৰ্বাচনক লৈ উৎকণ্ঠিত যিহেতু বিশ্ববাসী। এফালে ডোনাল্ড ট্ৰাম্প আৰু এফালে জো বিডেনৰ মাজত তুমুল প্ৰতিদ্বন্দ্বিতা, অৰ্থাৎ ৰিপাব্লিক পাৰ্টিৰ প্ৰাৰ্থী হৈছে ডোনাল্ড ট্ৰাম্প আৰু ডেমক্ৰেটিক পাৰ্টিৰ প্ৰাৰ্থী হৈছে জো বিডেন, আৰু তেওঁলোকৰ মাজত চলিছে তুমুল প্ৰতিদ্বন্দ্বিতা। ট্ৰাম্পক চেৰ পেলাই হোৱাইট হাউচ দখলৰ দিশে ডেমক্ৰেটিক পাৰ্টিৰ প্ৰাৰ্থী জো বিডেন। এতিয়ালৈ জো বিডেন জয়ী হৈছে 264টা ইলেক্ট'ৰেল ভোটত। ট্ৰাম্পৰ দখললৈ আহিছে 214টা ইলেক্ট'ৰেল ভোট। ৰাষ্ট্ৰপতি নিৰ্বাচিত হ'বলৈ প্ৰয়োজন হয় 270টা ইলেক্ট'ৰেল ভোট আৰু জয়ৰ বাবে মাত্ৰ 4টাহে ইলেক্ট'ৰেল ভোট প্ৰয়োজন জো বিডেনক। আৰু ভোট গণনাত জালিয়তিৰ অভিযোগ ট্ৰাম্পৰ। শীৰ্ষ আদালতৰ দ্বাৰস্থ ট্ৰাম্প জৰ্জিয়া নৰ্থ কেৰলিনাত ব্যাপক অনিয়মৰ অভিযোগ, পেঞ্চিলভেনিয়া আৰু মিচিগানত ভোট গণনা স্থগিত ৰখাৰ দাবী কৰিছিল, আৰু উইস্কিনছন প্ৰদেশত পুনৰ ভোট গণনাৰ দাবী। ইতিমধ্যে এই প্ৰদেশত জয়লাভ কৰিছে জো বিডেনে। মিচিগানৰ বহু সংখ্যক বেলট নষ্ট কৰাৰ অভিযোগ উত্থাপিত হৈছে। নিৰ্বাচনৰ ফলাফলক লৈ অসন্তুষ্টি ট্ৰাম্পৰ সমৰ্থক ডেট্ৰয়টত ৰাষ্ট্ৰপতিৰ সমৰ্থকৰ বিৰোধ প্ৰতিবাদ। মিচিগানত ভোট গণনাত জালিয়তিৰ অভিযোগ উত্থাপিত হৈছে। আনহাতে টুইটযোগে নিজৰ বিজয় সাব্যস্ত ঘোষণা কৰিছে ট্ৰাম্পে। ট্ৰাম্পৰ অভিযোগ ব্যাপক ৰিগিং হৈছে এই নিৰ্বাচনত, আৰু ৰিগিঙৰ বহু তথ্য প্ৰমাণ তেওঁৰ লগত আছে। ন্যায়ালয়ৰ কাষ চাপিব ট্ৰাম্প।